অমিতাভ বচ্চনৰ কোন বনেগা কৰোৰপতি আপোনালোকে নিশ্চয় এইটো নাম শুনিছে। তো এইটো এবাৰ আহি গ'ল আমাৰ ইয়াতে, মানে মই পোৱা নাই, মোৰ ফ্ৰেণ্ড এজনে পাইছে। তো এইটোৰ মই প্ৰমাণ দেখুৱাম আজি মই আপোনালোকক যে সঁচাকৈ তেওঁ 25 লাখ টকা পাইছে অমিতাভ বচ্চনৰ কোন বনেগা কৰোৰপতি। তো এইটো হেনো পাইছে তেওঁ হোৱাটছএপ ব্যৱহাৰ কৰাৰ পৰা। আপোনালোকে হয়তো সকলোৱে হোৱাটছএপ ব্যৱহাৰ কৰে বা জিঅ' চিম ব্যৱহাৰ কৰে, এইটো জিঅ' চিমৰ লগত হেনো কানেক্ট কৰা আছে। তো সেইকাৰণে কৈছোঁ আপোনালোকে যদি হোৱাটছএপ ব্যৱহাৰ কৰে বা জিঅ' চিম ব্যৱহাৰ কৰে তেনেহ'লে আজিৰ এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকক। আৰু এইটো এটা বহুত বহুত ভাল খবৰ, এই ভাল খবৰটোৰ কাৰণে এইটো ভিডিঅ'ত এটা লাইক দিয়ক। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে এতিয়া ছাবস্ক্রাইব কৰি লওক, কিয়নো এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' যদি চাব বিচাৰে তেনেহ'লে ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। কথাটো হৈছে কি, মানে মই আজি ৰুমত শুই আছোঁ হা, ঠিক আছে। তাৰপিছত কি হ'ল, মোৰ ফ্ৰেণ্ড এজন আহিছে, আহি ক'লে মোৰ এটা লটাৰী লাগি গৈছে, তো মই 25 লাখ টকা পাই গ'লোঁ। মই ক'লোঁ কি হা 25 লাখ টকা পাইছে, ধেমালি নেকি? পিছত তেওঁ মোক ক'লে যে এইটো মোৰ যিটো নেকি চাৰ্টিফিকেট দিছে সেইটো মই পাই গ'লোঁ, মই হেনো লটাৰীত জিকিছোঁ। তো মই যেতিয়া নেকি লটাৰীটো পঢ়িছিলোঁ তেতিয়া চালোঁ যে অমিতাভ বচ্চনৰ কোন বনেগা কৰোৰপতি এইটোৰ যিটো নেকি আপোনাৰ লেটাৰ, যিটো উইনাৰৰ আপোনাৰ লেটাৰ সেইটো। পিছত পঢ়ি মেলি চালোঁ যে এইটো জিঅ'ৰ লগত কানেক্ট কৰা আছে, লগতে তেওঁলোকৰ পৰা কিবা কিবি বিচাৰিছে আৰু, ফটো বিচাৰিছে, প্লাছ আপোনাৰ বেংকৰ একাউণ্ট বিচাৰিছে, এইবোৰ দি দিছে, এড্ৰেছ এড্ৰেছ দি দিছে, ফোন নম্বৰ বিচাৰিছে। তো ফোন নম্বৰ নহয়, ফোন নম্বৰটো তেওঁলোকৰ আছে, ফোন মাৰি কৈছে, ফোন কৰি মোৰ ফ্ৰেণ্ডজনক ফোন কৰি কৈছে যে আপুনি 25 লাখ টকাৰ এটা লটাৰী মিলি গৈছে আপোনাৰ, যিটো কোন বনেগা কৰোৰপতি অমিতাভ বচ্চনৰ সেইটোৰ পৰা। তো আপুনি কি কৰক, আপোনাৰ ফোন নম্বৰ, বেংকৰ একাউণ্ট, ফটো এখন দি দিয়ক, আপোনাৰ যিটো নেকি হোৱাটছএপ ইউজৰ পৰা আপুনি এইটো উইনাৰ হৈছে। তো তেতিয়া কি কৰিছে, তেওঁ বেংকৰ একাউণ্ট প্লাছ ফটো দি দিছে। তো বন্ধুসকল, তেতিয়া নেকি মই পঢ়ি চালোঁ, তাতে সম্পূৰ্ণ ডিটেইলছ দিয়া আছে, তেওঁ বেংকৰ একাউণ্টটো দি দিছে, ফোন নম্বৰটো দি, এইটো আহিছে আপোনাৰ মুম্বাইৰ পৰা, যিটো নেকি হেড অফিচ সেইটোৰ পৰা দেখুৱাইছে। কিন্তু ইয়াতে জিঅ'ৰ যিটো আপোনাৰ লিংক থকা বুলি কৈছে, তেতিয়া কি কৰিলোঁ মই জিঅ'ৰ অফিচত ফোন মাৰিলোঁ হা। জিঅ'ৰ অফিচত ফোন মৰাৰ পিছত ক'লোঁ যে কি আপোনালোকৰ এনেকুৱা এনেকুৱা ছিষ্টেম, কি কোন বনেগা কৰোৰপতি এইটোৰ পৰা কিবা আপোনালোকৰ লটাৰী আহি আছে নেকি? লটাৰী তেওঁলোকে ক'লে নাই ছাৰ, আমাৰ হাতত এনেকুৱা কোনো ইনফৰ্মেশ্যন নাই, আচলতে কিবা গম নাপাওঁ। তো তেওঁলোকে যেতিয়া নেকি এনেকুৱা ক'লে, মই ক'লোঁ কিবা ফেক হ'ব নেকি? ফেক হ'ব মানে ফেক ফেকে, কিয়নো মোৰ ফ্ৰেণ্ডজনে দিছিলে এটা যিটো নেকি বন্ধ থকা একাউণ্ট, মানে একাউণ্টটোত কোনো লেনদেন নাই, সেইটো বেয়া বুলি ক'ব পাৰি একাউণ্ট, সেনেকুৱা ধৰণৰ এটা একাউণ্ট দিছে, বেলেঞ্চো নাই তাতে। তো সেই একাউণ্টত তেওঁলোকৰ হেনো 25 লাখ টকা সোমাই যাব। তাৰপিছত আৰু এটা কথা কৈছে কি, তাতে এটা ৰেজিষ্ট্ৰেশ্যন ফিজ দিব লাগিব, এই যিটো নেকি 25 লাখ টকা আপুনি পাবৰ বাবে আপোনাৰ এটা ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যনটোৰ ফিজ আছে আপোনাৰ 15,000 টকা। তো 15,000 টকা যেতিয়া নেকি দি দিব, তেতিয়া কি হ'ব, পইচা ফুট, মানে পইচাটো নাপায়ে, তেওঁলোকৰ ফোন নম্বৰো বিচাৰি নাপায়। তো বন্ধুসকল, আপোনালোকক যদি এনেকুৱা ধৰণৰ কিবা ইনফৰ্মেশ্যন বিচাৰে বা এনেকুৱাকৈ ফোন কৰি কয় যে আপোনাৰ নামত লটাৰী মিলি গৈছে, কোন বনেগা কৰোৰপতি, আপুনি বনি গ'ল নেকি, তো এনেকুৱাকৈ ফোন কৰি আপোনাক ক'ব পাৰে যে আপোনাৰ লটাৰী লাগি গৈছে, তো আপুনি কি কৰক, 15,000 টকা ৰেজিষ্ট্ৰেশ্যন ফিজটো দি দিয়ক, তো আপোনালোকে এইটো আপোনালোকে 25 লাখ টকাটো পাই যাব। তো বন্ধুসকল, আপোনালোকক যিটো নেকি আপোনাৰ এই চাৰ্টিফিকেট দিছিলে তেওঁলোকৰ পৰা, সেইটোক মই আপোনালোকক স্ক্ৰীণত দেখাই দিছোঁ, চাওক ষ্টেম্প মাৰি সম্পূৰ্ণ ডিটেইলছ কিন্তু তেওঁলোকে দি দিছে। আপোনালোকে আৰু বিশ্বাস নকৰিব, বিশ্বাস কৰিহে দেখুৱাই দিব। তো বন্ধুসকল, এনেকুৱা ধৰণৰ কিছুমান ফোন কলৰ পৰা আপোনালোকে সাৱধান হওক, কিয়নো আপোনালোকৰ এনেকুৱা ধৰণৰ কিবা পাৰ্চনেল ইনফৰ্মেশ্যন যেতিয়া নেকি দি দিব, আপোনাৰ বহুত ডাঙৰ বিপদ হৈ যাব। আপোনাৰ যদি বেংকত কিবা বেলেঞ্চ আছে, বেলেঞ্চটো কিন্তু নোহোৱা হৈ যাব পাৰে।